পৰাধীনতাৰ বাট ভেদি নিবুদ উশাহৰ ৰক্তময় শিখা উলংগ অৰ্ধামৃত জীৱাত্মাৰ লেলিহান যুগ কোনোবাই বুজিবনে গান্ধীজীয়ে বিচৰা এখন আদৰ্শৱান ক্ৰান্তিৰ ভেটিত নাই দ্ৰুপদীৰ উজ্জ্বল উদ্দীপ্ত স্বপ্নক কলুষিত কৰা নিষ্ঠুৰ বাস্তৱে কি বুজিব কলুষিত আজি মন প্ৰাণ অন্ধকাৰ নগৰীৰ ব্লেকময় পথত মৰহি যায় অলেখ ভৱিষ্যতৰ সুগন্ধি ফুল ৰাজপথৰ বেতাল সুৰৰ মগ্নত অস্তমিত আজি যেন সকলো নাৰী শব্দটোৰ অস্তিত্বতে মৰহি যাব খুজিছে অধিকাৰৰ স্বপ্নময় সম্পত্তি ধৰ্ষণ লুণ্ঠন ডাইনী কাতৰে মিনতি আমাকো অলপ শান্তি দিয়া জীয়াই থাকিবলৈ দিয়া উত্তপ্ত বক্ষস্থলেৰে হেংদাং ধৰিবলৈ বাধ্য নকৰিবা সোণাৰুৰ হালধীয়াবোৰে আল্পনা কৰিবলৈ লোৱা ৰংচঙীয়া আৱেগবোৰক ধুই চুৰমাৰ নকৰিবি বানপানীৰ নিষ্ঠুৰ নিয়তিয়ে জুৰুলা কৰা গয়া জনতাৰ কৰ্কনাত আত্মশ্বাস তহঁতৰ কাণত পৰিছেনে বাৰু দৈৱকী বসুদেৱৰ দাউ দাউকৈ জ্বলি অগ্নিপিণ্ড হোৱা সপোনবোৰক মুক্ত কৰিব পাৰিলি জানো পাৰিলিনে কোনে বুজিব আবিৰৰ হালধীয়া গেৰুৱাবোৰৰ দৰে প্ৰসাধনিত কৰিব খোজা লংকানগৰীৰ অবাধ বেষ্টনীত আবদ্ধ সীতাৰূপী অগ্নিশিখাক কোনোবাই প্ৰজ্বলিত কৰিবনে বিহংগ হ'বনে আশা ভৰসাবোৰ ধৰিত্ৰী আইৰ নীৰৱ কাতৰ বেদনাক কলুষিত নকৰিবি মৰ্মস্পৰ্শী উশাহক বুজিবলৈ শিক অলপ প্ৰাণময়ী হ'বলৈ শিক প্ৰাণময়ী হ'বলৈ শিক